নমস্কার বন্ধু বান্ধবী সকল আপোনালোকক মই ইউটিউব চ্যানেললৈ স্বাগতম বা গৈছো তো আজি মই খন্তেক সময়ৰ কাৰণে শিৱসাগৰলৈ আহিছিলোঁ যাৰ মুহূৰ্ত হিচাপে মই কিছুমান স্মৃতি এইটো ভিডিঅ' ৰেকৰ্ড কৰি থৈছোঁ তো আপোনালোকে নি আপোনালোকে চাব আপোনালোকৰ মৰম আগবঢ়াব যাতে মই নিজে নতুনকৈ আপডেট হ'ব পাৰোঁ আৰু আপলোড কৰি থাকিব বা ঘনাই ভিডিঅ' মই আপলোড কৰিব উইকত তো সেই আশীৰ্বাদে মই আজি শিৱসাগৰ আহিছোঁ খন্তেক সময় শিৱসাগৰ বেলেগ এটা কাৰণত আহিছিলোঁ যদিও এতিয়া বৰ্তমান শিৱসাগৰৰ প্ৰথমে শিৱ পুখুৰীটো আমি চাৰি হেৰি কৰিলোঁ তাৰ এটা ক্লিপ আছে অকণমানি আৰু ছেকেণ্ড এইটো তো চাব ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু আশা ৰাখিম ফটো মাৰিছিলো বুলি আহিছিলি ফটো মাৰিবলৈ মোবাইল ভাল হোৱা নাই তোৰ ভিডিঅ' বনাই দিছিলে চা হেল্ল' কৈ দিয়া হেল্ল' কৈ দিয়া হেল্ল' কি খবৰ অলপ থুলমূলীয়াকৈ মই দেখুৱালোঁ আপোনালোকৰ কিছুমান মুহূৰ্ত যিটো মই এতিয়া সন্ধিয়া আহিছোঁ আৰু জাষ্ট 15 মিনিটমানৰ কাৰণে কেপচাৰ কৰিব পাৰিলোঁ কাৰণে আপোনালোকক লগত শ্বেয়াৰ কৰিব বিচাৰিলোঁ যদি ভিডিঅ'টো ভাল লাগে গম পাই নিশ্চয় কি কৰিব লাগে আৰু মই বহুত দিনৰ মূৰত আহিছোঁ তো ভিডিঅ'টো চাই থাকিব শিৱসকলৰ বাবে বহুত ধুনীয়া এইখিনি আমাৰ পাৰ্টি চাবলৈ আহিলোঁ কাৰণো ভাল নালাগে তো সুন্দৰ তো আপোনালোকৰ অনুপ্ৰেৰণা কৰিবলৈ আপোনাৰ দৃশ্য দেখাইছে যিসকলে কমচে কম শিৱসাগৰলৈ আহিব নাপায় শিৱসাগৰ পাৰ হৈ গুৱাহাটী চুৱাহাটী তেতিয়া তেওঁলোকে চাব পাৰিব এই ভিডিঅ'টো